পরিচালনা সমিতি পূজা উদযাপন সমিতি আছে এই সমিতিখনও আসলে এক প্রকার আচরিত ধরনের উদযাপন সমিতি বলে কব লাগবে এইখান হচ্ছে সেই বিশেষ পূজাখন মই দেখাইছো আপনাদের চাওক অসম বুলিয়ে নহয় সমগ্র দেশের ভিতর সাকে এখন এখন একমাত্র পূজা হব যখন পূজা আপনার মানে আজ দেখাব বিচার কতো এনেকা ধরনের পূজা হয়েছে যে সেটা মোট মনে নকয়। নমস্কার সকলকে পূজার শুভেচ্ছা জানাইছো সকলে সাকে পূজা চত ব্যস্ত হয়ে আছে আর এই মুহূর্তে ময়ও কিছু পূজা মণ্ডপে মণ্ডপে অল্প পরিভ্রমণ করেছো পূজা চাইছো কিন্তু তার মজাতে এখন আচরিত পূজা দেখাইছো যখন পূজা আপনার মানে দেখাব বিচার এইখান পূজা এনেকুৱা ধৰণৰ আচৰিত যে ৰাজ্যৰ মানে অসমৰ কতো চাগে এনেকুৱা পূজা হোৱা নাই অসম বুলিয়ে নহয় সমগ্র দেশৰ ভিতৰতে চাগে এখন এখন একমাত্র পূজা হ'ব যিখন পূজা আপোনালোকক মই আজি দেখাব বিচাৰিছো কতো এনেকুৱা ধৰণৰ পূজা হৈছে যে সেইটো মোৰ মনে নকয় খুব সম্ভৱ এইখন পূজা কেৱল মাত্র ইয়াতে হৈছে ক'ত হৈছে কেনে ধৰণে হৈছে মই গোটেইখিনি দেখুৱাম আৰু পূজাখনৰ লগতে ইয়াৰ যিখন পৰিচালনা সমিতি পূজা উদযাপন সমিতি আছে এই সমিতিখনো আচলতে এক প্রকার আচরিত ধরনের উদযাপন সমিতি বলে কব লাগবে আর এই উদযাপন সমিতিখন নিশ্চয় ইয়ার বাইরে আর কতো এনেকা উদযাপন সমিতি নাই মানে সেই কথাটা মোৰ মনে বিশ্বাস করেছে আর আপনাদেরও নিশ্চয় ভিডিওটি চাই পেলায় গম পাব যে এনেকা পূজা বা এনেকা পূজা উদযাপন সমিতি আর কোথাও আছে নাকি যদি আছে আপনাদের কমেন্ট করে জানাব আর মোৰ মতে এনেকা পূজা উদযাপন সমিতি কেবল অসমতে নহয় দেশতে অর্থাৎ ভারতবর্ষতে কিজানি নাইকিয়া মই এই মুহূর্তে সেই পূজাখন দেখাব বিচাৰিছো খুব ডাঙর পূজা নয় সৰু পূজা কিন্তু ইয়ার এটা বিশেষ তাৎপর্য আছে কি তাৎপর্য আছে কেনেকুৱা ধৰণৰ তাৎপর্য মই পিছৰ ভিডিওখিনিত আপোনালোকক দেখুৱাইছো আপোনালোকে ভিডিওটো শেষলৈকে চাই যাওক আৰু গম পাব যে কিহৰ কাৰণে এই পূজাখন বিশেষ। নীলা ৰঙৰ ত্ৰিপালৰে সজা এই যে সৰু মণ্ডপটো দেখিছে এইটোৱে হৈছে পূজা মণ্ডপ আৰু তাত দেখিছে আপোনালোকে কেইজনমান শিশুৱে এই মুহূৰ্তত মাৰ পূজা অৰ্চনাত দেৱী মাৰ পূজা অৰ্চনাত ব্যস্ত হৈ আছে কিন্তু কিহৰ কাৰণে এই পূজাখন বিশেষ তাৎপৰ্যপূৰ্ণ কি তাৎপৰ্য লুকাই আছে এইখন পূজাত সবিশেষ জানোৱা হওক। এইখন হৈছে সেই বিশেষ পূজাখন মই দেখুৱাইছোঁ আপোনালোকে চাওক প্ৰথমতে ইয়াৰ যি প্ৰতিমা সেই প্ৰতিমা আপোনালোকে এবাৰ দৰ্শন কৰক এই প্ৰতিমা মৃন্ময় প্ৰতিমা নহয় বা আন কোনো সামগ্ৰীৰে তৈয়াৰী প্ৰতিমাও নহয় এয়া প্ৰতিমা হৈছে যে আৰ্ট পেপাৰত অৰ্থাৎ কাগজত অংকন কৰি চিত্ৰ অংকন কৰি তাৰপিছত তেওঁলোকে কাটি উলিয়াইছে আৰু এনেধৰণেই তেওঁলোকে এই পূজাখন অনুষ্ঠিত কৰিছে আৰু এই পূজা অনুষ্ঠিত হৈছে নগাঁও জিলাৰ কলিয়াবৰৰ দলাপানী অঞ্চলত আৰু এই পূজাখন কিয় বিশেষ মই সেই কথাখিনি কৈ আছোঁ কাৰণ এই পূজাখন উদযাপন কৰিছে একাংশ স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ দ্বাৰা এইসকল ছাত্ৰ ছাত্ৰীৰ দ্বাৰা এওঁলোকেই হৈছে এই পূজাখনৰ উদযাপন সমিতি বা পৰিচালনা সমিতিৰ সদস্য বা কৰ্মকৰ্তা আৰু তেওঁলোকেই এই পূজাভাগ ইয়াত অনুষ্ঠিত কৰিছে আচলতে এইবাৰেই নহয় এওঁলোকে ইয়াৰ পৰা এইবাৰকে লৈ দুবাৰ এনেধৰণে এই পূজা উদযাপন কৰিছে বা পূজা পালন কৰিছে আৰু এওঁলোক আটাইকেইগৰাকী হৈছে স্কুলীয়া ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকৰ ভিতৰতে এখন পৰিচালনা সমিতি তেওঁলোকে গঠন কৰি লৈছে আৰু নৃত্য নৈমিত্তিক যিধৰণে ৰীতি নীতি আছে সেই ৰীতি নীতি অনুসৰি তেওঁলোকে ইয়াত পূজা অনুষ্ঠিত কৰিছে মই যিসকল কৰ্মকৰ্তা অৰ্থাৎ স্কুলীয়া ছাত্ৰ ছাত্ৰী তেওঁলোকৰ লগত এই মুহূৰ্তত কথা পাতিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকে কেনেধৰণে পূজা উদযাপন কৰিছে আপোনালোকে তেওঁলোকৰ মুখৰ পৰা শুনিবলৈ পাব আৰু এইখিনিতে এটা প্ৰশ্ন আহিছে মই কৈছোঁ যে যি সময়ত ধৰক বিভিন্ন ঠাইত ডাঙৰ ডাঙৰ পূজা অনুষ্ঠিত হৈছে ডাঙৰ ডাঙৰ পূজা সমিতি আছে তেনে সময়ত এইকেইজন ছাত্ৰ ছাত্ৰীয়ে বা এইকেইজন শিশুৱে এনেধৰণে পূজা উদযাপন কৰাটো কিমান সমীচীন হৈছে তেওঁলোকে তেওঁলোকৰ যি কাম ধৰক পঢ়া শুনা বা অন্য কাম বাদ দি পেলাই এনেকুৱা কামত লাগিছে ইয়াৰ পৰা তেওঁলোকৰ কিবা উপকাৰ হ'ব নে ক্ষতি হ'ব এইবিলাক কথাও আহিব মই তেওঁলোকৰ লগত প্ৰথমতে কথা পাতি ল'ব বিচাৰিছোঁ তাৰপিছত সেই কথালৈ আহিম আপোনালোকৰ মনলৈ কি ভাৱ আহে সেইখিনিও আপোনালোকে কমেণ্ট কৰি জনাব পাৰে মুহূৰ্তত মোৰ লগত এইসকল শিশু আছে তেওঁলোকে এই পূজাখন অনুষ্ঠিত কৰি আহিছে আৰু তেওঁলোকৰ মাজতেই পূজা উদযাপন সমিতি আছে যিহেতু মই তোমাৰ লগত কথা পাতিব বিচাৰিছোঁ তোমাৰ নামটো কি মোৰ নাম শ্ৰী অভয় বিশ্বকৰ্মা তোমালোকে এই পূজাখন কেনেকৈ উদযাপন কৰিছা আমি এই পূজাখন সম্পূৰ্ণ মানে সম্পূৰ্ণ নহয় আমি মানে যিখিনি জানো সেইখিনিয়ে ৰীতি নীতিৰে উদযাপন কৰিছোঁ তোমালোকৰ এখন পূজা পৰিচালনা সমিতি আছে তাৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী বা কৰ্মকৰ্তা কোন কোন আছে কৈ দিয়া প্ৰেচিডেণ্ট হৈছে মই আৰু মোৰ নাম শ্ৰী অভয় বিশ্বকৰ্মা কোন ক্লাছত ছেভেনত ছেভেনত আৰু আৰু এ ছেক্ৰেটাৰী হৈছে শ্বেতা দাস কোন এই শ্বেতা দাস ন কোন ক্লাছত পঢ়া তুমি ছেভেনত ছেভেনত তুমি হৈছে সম্পাদক নহয় জানো আৰু বাকী সকল হৈছে সদস্য কি নাম তোমাৰ মনীষ ৰাজুৱে কোন ক্লাছত ওৱান ওৱানত
আচ্ছা তুমিও আছা কৰিছ ন পূজা কেনে কে কৰি আছা কোৱা ল এই অকমান হেল্প কৰিছো অ আৰু ডাঙৰ মানুহ সকলো তোমালোকক হেল্প কৰিছেন নাই অকমান কৰিছে কৰিছে ন এই হৈছে কলিয়াবৰৰ নগাঁও জিলাৰ কলিয়াবৰ ডলাপানী অঞ্চল আৰু ইয়াতে যিসকল লোক আছে স্থানীয় লোক তেওঁলোকেও এই পূজাখনত সহযোগ কৰি আহিছে মই এগৰাকী জ্যেষ্ঠ লোকৰ কাষলৈ আহিব বিচাৰিছোঁ এই মুহূৰ্তত তেওঁলোকেও যিহেতু তেওঁলোকৰ লগত সহযোগিতা আগবঢ়াই আছে মই অলপ আগতে এটা কথা কৈছিলোঁ যে এটা প্ৰশ্ন আহিব পাৰে যে এইসকল শিশু তেওঁলোকে এনেধৰণে এতিয়া ধৰক পঢ়া শুনা কাম বাদ দি পেলাই পূজা পাৰ্বণত লাগিছে ইয়াৰ পৰা তেওঁলোকৰ কিবা ক্ষতি হ'ব পাৰে নেকি এক নম্বৰ কথা আৰু দ্বিতীয়তে আৰু এটা যে কথা আমি চাওঁ যে সামাজিকভাৱে নিজকে কেনেকৈ প্ৰতিষ্ঠা কৰিব পাৰি বা সমাজলৈ কেনেধৰণে সেৱা আগবঢ়াব পাৰি তাৰো এটা কিন্তু এক্সপিৰিয়েঞ্চ হ'ব নহয়নে আপুনি কোনটো কথা ভাবে কি ভাবে জয় জয়তে মই আপোনাৰ চেনেলৰ মাধ্যমেৰে সমূহ অসমবাসী ৰাইজলৈ শাৰদীয় দুৰ্গা পূজাৰ দুৰ্গা উৎসৱৰ মই অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ এতিয়া কথা হ'ল কি আমাৰ ল'ৰা পুত্ৰ সদী অভয় বিশ্বকৰ্মাই এই আয়োজনটো কৰিছে তাৰপিছত মানে দেখিলোঁ যে যোৱা বছৰ ভক্তবৃন্দ যথেষ্ট আহিছে একেবাৰে দশমীৰ বিসৰ্জনলৈকে শিশুসকলৰ অন্তৰ ভগৱান সোমাই আছে তেওঁলোকে যিখিনি কৰে সেইখিনি শুদ্ধ বুলি ভাবি লৈ আজি আমাৰ সভাপতি অভয় বিশ্বকৰ্মাই কৈছে যে আমি যিখিনি জানো সেইখিনিয়ে কৰিছোঁ এইখিনিয়ে তেওঁলোকে যি জানে যেনেকৈ মনলৈ ভাৱ আহিছে পূজাৰ দেৱীৰ প্ৰতি বা মাৰ প্ৰতি তেনেধৰণে তেওঁলোকে মাক সেৱা কৰিছে নহয় জানো আপোনালোকেও নিশ্চয় ইয়ালৈ আহে বা সহযোগিতা মানে মোৰ মানে এখেত ল'ৰাই হয় আৰু এয়া মানে লগৰে মইতো তেওঁলোকে যেতিয়া প্ৰথম পূজা কৰিবলৈ ইয়াত হেৰি কৰিছিল মই তেতিয়া এইটো বস্তুত মই কৈছোঁ যে কাৰণ কিয় ঘৰত যেতিয়া দুৰ্গা পূজা এনেকৈ পতা ইয়াত বহুত ধৰণৰ নীতি নিয়ম থাকে বহুত ধৰণৰ মানে ইয়াত কিছুমান হেৰি ৰেষ্ট্ৰিকশ্যন মানিবলগীয়া হয় এইবোৰ মানে আমি নাজানো গতিকে মই কৈছোঁ যে তোমালোকে এইটো কৰিব নালাগে তেওঁলোকে কৈছে যে আমি যি ইচ্ছা যেনেকৈ ইচ্ছা আমি মুঠতে কৰিম গতিকে এতিয়া কথা হ'ল এনেকুৱা ধৰণৰ কামৰ দ্বাৰা তেওঁলোকে মানে কিবা উপকাৰ হ'ব বা কিবা এতিয়া অৰ্জন কৰিব হয় হয় তেওঁলোকে এই এই যে যিটো আধ্যাত্মিকতাৰ যিটো নেকি বাতাৱৰণ এই বস্তুটোৰ প্ৰতি তেওঁলোকৰ যথেষ্টখিনি নলেজ আহিব আৰু প্লাছ তেওঁলোকে যেতিয়া আগবাঢ়ি বাঢ়ি যাব তেওঁলোকৰ এটা স্কুলীয়া জীৱন আছে তেওঁলোকে নিজে বুজিব বাস্তৱিকতা তেওঁলোকৰ সন্মুখত কিটো প্ৰত্যাহ্বান আহিছে আৰু তেওঁলোকে নিজে চেঞ্জিং হৈ যাব সমাজৰ কেনেকৈ কি কৰিব পাৰি কিন্তু এই বস্তুটো যদি এনেকুৱা ধৰণৰ নলেজ তেওঁলোকৰ ভৱিষ্যতে থাকেও তেওঁলোকৰ অন্যান্য আধ্যাত্মিক ক্ষেত্ৰতো প্ৰয়োজন হয়েই আৰু তেনেকৈ আগবাঢ়ি যাব নিশ্চয়কৈ এইসকল শিশু বা ছাত্ৰ ছাত্ৰী তেওঁলোকে আচলতে এই কোনে ক'লে পূজা পাতিবলৈ মই নিজে মনলৈ অঁ নিজে মনৰে ক'লা ন যে আমি পূজা এখন পাতিম যোৱাবাৰৰ পৰা পাতিছা এইবাৰ দ্বিতীয়বাৰ কেনেকে মনলে ভাব আহিছিলে যে আমি এনেকৈ পূজা এখন পাতিম মনলে ভাব আহিছিলে মানে মই মানে আগৰ পৰা মানে দেৱী দুৰ্গাৰ ভক্ত হয় তেতিয়া মানে মোৰ মানে মনত আহিলে আমি যদি সকলো যদি বন্ধুকেইটাই যদি মিলি পেলাই যদি পূজাখন পাতোঁ তেতিয়াহ'লে মানে ভাল হয় নিশ্চয় এতিয়া মই ক'লোৱেই যে এইসকল কণ কণ শিশু বা ছাত্ৰ ছাত্ৰী তেওঁলোকৰ নিজে মনলৈ এটা ভাৱ আহিল আনক দেখি পেলাই নিশ্চয় ভাবিলে যে আমিও এনেধৰণে এখন দুৰ্গা পূজা পাতোঁ মাৰ পূজা অৰ্চনা কৰোঁ আৰু সেই তেতিয়াৰ পৰা আচলতে দ্বিতীয় বছৰৰ বাবে এইবাৰ তেওঁলোকে আয়োজন কৰিছে আৰু ষষ্ঠীত এনেধৰণে বেদীত প্ৰতিষ্ঠা কৰাৰ পৰা আৰম্ভ কৰি দশমীত বিসৰ্জনলৈকে গোটেইখিনি কামেই তোমালোকে কৰা নহয় জানো প্ৰত্যেক দিনা কি কি ধৰণে পূজা হয় প্ৰত্যেক দিনা ষষ্ঠীৰ দিনতো প্ৰতিমা অনা হয় আৰু ৰাতি বেলবৰণ কৰা হয় দেৱীয়া মুখে খোলা হয় অস্ত্ৰদান কৰা হয় প্ৰতিমা কোনে বনাইছে প্ৰতিমা প্ৰথমবাৰ ময়ে বনাইছিলোঁ এইবাৰ মই আৰু শ্ৰেতাই মিলি বনাইছে ন তোমালোকে কেনেকৈ বনাইছা আগত আৰ্ট পেপাৰত আমি আঁকি পিছত ডাঠ কাগজত লগাই পিছত আমি কালাৰ কৰি দিলোঁ পিছত আমি গইনা বনালোঁ কোন কোন দেৱ দেৱীৰ প্ৰতিমূৰ্তি আছে তাতে দুৰ্গা মা লক্ষ্মী মা গণেশ ঠাকুৰ সৰস্বতী মা কাৰ্তিক ঠাকুৰ নিশ্চয় আপোনালোকে ইতিমধ্যে দেখিলে আৰু মই যিটো প্ৰশ্ন উত্থাপন কৰিলোঁ যে এইসকল ছাত্ৰ ছাত্ৰীয়ে এনেধৰণে যে পূজা ইয়াত পাতিছে তাৰ পৰা তেওঁলোকে কি অভিজ্ঞতা অৰ্জন কৰিব বা এনে কাৰ্য এই ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যত জীৱনত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত কি ধৰণে সহায় কৰিব পাৰে বা তেওঁলোকৰ কিবা ক্ষতি কৰিব নেকি সেই সন্দৰ্ভত আপোনালোকৰ মনলৈ যদি কিবা ভাৱ আহিছে আপোনালোকেও কমেণ্ট কৰি জনাব আৰু এই পূজাখন চাই আপোনালোকে কেনেকুৱা পালে সেই কথাও জনাব কাৰণ মই ইতিমধ্যে কৈছোঁ যে এনেকুৱা পূজা মই সমগ্ৰ ৰাজ্যতে নহয় দেশৰ ভিতৰতে হয়তো নাই পতা যেনে অনুভৱ হয় বা হোৱা নাই যেন অনুভৱ হৈছে গতিকে আপোনালোকেও কমেণ্ট কৰি জনাব যে এনেকুৱা ধৰণৰ পূজা আপোনালোকে ক'ৰবাত দেখিছে নেকি মই পুনৰবাৰ দেখুৱাইছোঁ এইসকল ছাত্ৰ ছাত্ৰী কণ কণ শিশু তেওঁলোকে এই
যিখন পূজা উদযাপন কৰিছে এই পূজাখন চাই আপোনালোকে কেনেকুৱা পালে জনাব আৰু পুনৰ দেখুৱাইছো যে তেওঁলোকে আৰ্ট পেপাৰত বা ডাঠ কাগজত চিত্ৰাঙ্কন কৰিছে কৰি লৈ তেওঁলোকে এই প্ৰতিমূৰ্তিসমূহ প্ৰস্তুত কৰিছে আৰু ষষ্ঠীত প্ৰতিমা স্থাপন কৰাৰ পৰা আৰম্ভ কৰি দশমীত বিসৰ্জনলৈকে গোটেইখিনি প্ৰক্ৰিয়া তেওঁলোকে কৰিছে হয় ইয়াত সম্পূৰ্ণ ৰীতি নীতি বা যিখিনি নিয়ম নীতি থাকে হয়তো ক'ৰবাত ত্ৰুটি বিচ্ৰুতি হ'ব পাৰে কাৰণ তেওঁলোক শিশু তেওঁলোক সৰু সৰু ছাত্ৰ ছাত্ৰী গতিকে কিন্তু ভৱিষ্যত জীৱনলৈ তেওঁলোকে নিশ্চয় ইয়াৰ পৰা কিছু অভিজ্ঞতা অৰ্জন কৰিব বুলি মই ভাবিছোঁ আপোনালোকেও কি ভাবিছে সেয়া কমেণ্ট কৰি জনাব